Namaskar studio moi kobori. Brihospotibar din to asil, Bharatiya Rajnoitik Jagotor ek opuroniyo khyoti. Karon kali din to te mrittu ghotisil, dirghokalin kendriya monti, Biharor oditiyo dolit neta, Luko Janashakti partir protisthapok Rambilas Paswanor. Rambilas Paswanor mrittur batori, teor putro Chirag Paswane rajohua kora loge loge, hukor sa porisil, somogro dekhote. Teor mrittur batori puar pisote. তেওলৈ হেক শ্রদ্ধাঞ্জলি জ্ঞাপন কৰি অর্ধ অবনমিত কৰা হয় ৰাষ্ট্ৰপতি ভৱনৰ তিৰংগা আজি কেন্দ্ৰীয় মন্ত্ৰী গৰাকীৰ প্ৰতি হেক শ্রদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে তেখেতৰ বাসভৱনত উপস্থিত হয় ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আৰু লগতে উপস্থিত থাকে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা তেখেতৰ মৃত্যু বিহাৰৰ নিৰ্বাচনৰ পূৰ্বে পূৰ্বে পাছনৰ মৃত্যু বিহাৰৰ ৰাজনীতিৰ বাবে এক অপূৰণীয় ক্ষতি আৰু এইদৰে তেখেতৰ প্ৰতি হেক শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ উদ্দেশ্যে ৰামবিলাস পাছনৰ বাসগৃহত উপস্থিত হয় ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিংকে ধৰি ৰাষ্ট্ৰীয় বিজেপি ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা আৰু ৰামবিলাস পাছনৰ মৃত্যু দেতিয়া হুকৰ চাপ পৰিছে সমগ্ৰ দেশজুৰি